দুদিন কন্টিনিউ বন্ধ থাকিব অফিস স্কুল কলেজ অফিসিয়াল নোটিস আইছে এই ভিডিওর জৰিয়তে জনাই দিব কত কত বন্ধ থাকিব আৰু কেতিয়া থাকিব এতিয়া মই এখন অফিসিয়াল নোটিস ওপেন কৰিছো তাৰ পিছত নেক্সট যিবিলাক নোটিস আছে মই ওপেন কৰিম এই নোটিসত উল্লেখ কৰিছে যে 2024 চনৰ নৱেম্বৰ মাহৰ 1 তাৰিখত বন্ধ থাকিব দিৱালীৰ লোকেল হলিডে এটো ধুবুৰী ডিষ্ট্ৰিক্টৰ পুনৰ জনাই দিব বিচাৰিছো ধুবুৰী ডিষ্ট্ৰিক্টত নৱেম্বৰ মাহৰ 1 তাৰিখত লোকেল হলিডে মানে লোকেল হলিডে উল্লেখ কৰিছে ইয়াতে কৈছে যে দিৱালীৰ বন্ধ ইয়াতে উল্লেখ কৰিছে চৰকাৰী অফিচ লগতে উল্লেখ কৰিছে এডুকেশ্যনেল ইনষ্টিটিউচন ধুবুৰী ডিষ্ট্ৰিক্টত বন্ধ থাকিব বুলি ইয়াতে উল্লেখ কৰিছে লগতে নৱেম্বৰ মাহৰ 1 তাৰিখত বন্ধ থাকিব কামৰূপ মেট্ৰ কামৰূপ মেট্ৰত লোকেল হলিডে ঘোষণা কৰিছে 2024 চনৰ নৱেম্বৰ মাহৰ 1 তাৰিখত কামৰূপ মেট্ৰত লোকেল হলিডে ঘোষণা কৰিছে চৰকাৰী কলেজ স্কুল বন্ধ থাকিব অফিচ বন্ধ থাকিব 2024 চনৰ অক্টোবৰ মাহৰ 31 তাৰিখত দেৱালীৰ বন্ধ তাৰ পিছদিনা 1 তাৰিখ নৱেম্বৰ মাহৰ 1 তাৰিখ 1 তাৰিখতো বন্ধ আছে মানে নৱেম্বৰ মাহৰ 1 তাৰিখ বন্ধ লগতে অক্টোবৰ মাহৰ 31 তাৰিখ অক্টোবৰ মাহৰ 31 তাৰিখত বন্ধ আছে আৰু আছে নৱেম্বৰ মাহৰ 1 তাৰিখ এই দুদিন বন্ধ আছে এই দুখন জিলাৰ কামৰূপ মেট্ৰ লগতে ধুবুৰী ডিষ্ট্ৰিক্টৰ নোটিছ আহিছে বাকী ডিষ্ট্ৰিক্টৰ এতিয়ালৈকে পোৱা নাই যদি আহি যায় ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব